এভৰিওৱান, আজি হৈছে 9 তাৰিখ আৰু আমাৰ দেহৰাদিনত প্ৰথমটো ৰাতিপুৱা আৰু দ্বিতীয়টো দিন কাৰণ আমি কালি ৰাতি পালোহি, আমি 8 তাৰিখে ৰাতি পাইছোহি ইয়াত। আৰু লাষ্ট ভিডিঅ'টোত মই কৈছিলোঁ আমি এটা গেষ্ট হাউচত আছিলোঁ, ইউনিভাৰ্চিটি গেষ্ট হাউচত আছিলোঁ। এইটো হ'ল ইউনিভাৰ্চিটি গেষ্ট হাউচ, বিৰাটেই ধুনীয়া, 3-ষ্টাৰ ফেচিলিটি পোৱা নিচিনা লাগিলে, খানা পিনাও বিৰাটেই ভাল। চ' থেংক ইউ দুন ইউনিভাৰ্চিটি ফৰ অল ইয়'ৰ ছাৰ্ভিচেছ। আৰু লগতে ইমান ধুনীয়া এখন ওচৰতে কি বুলি কয় এখন প্লে'গ্ৰাউণ্ড আছে, বিৰাট ভাল। পাৰিলে আমি প্লেনিং কৰিছোঁ ক্ৰিকেট চিকেট যদি খেলিব পাৰোঁ ভাল লাগিব। আৰু লগতে কেম্পাছটো বিৰাটেই ধুনীয়া, গছ গছনি আছে বিৰাট ভাল, আৰু লেতেৰা ঠাণ্ডা, কৈছোঁ লেতেৰা ঠাণ্ডা। আৰু ইয়াত যি মানুহে গান মানে গা ধুইছে নহয়, মানে হেডছ অফ টু দেম, মানে ময়ো গা ধুইছোঁ, চ' হেডছ অফ টু মি অলছো, কাৰণ বহুত বেছি ঠাণ্ডা, বহুত বেছি ঠাণ্ডা। আৰু ভাল লাগিছে তাত চবেই ৰ'দ লৈছে, সেইফালে চবেই ৰ'দ লৈ আছে, এইফালে চবেই তাত ৰ'দ লৈ আছে, ময়ো যাওঁ ৰ'দ ল'বলৈ। আৰু আজি বহুত ধুনীয়া ধুনীয়া ইনষ্টিটিউট যাম, আৰু নেশ্যনেল ৱাইড এখন ৰিনন এখন ইনষ্টিটিউট আমি যাম, ফৰেষ্ট ইনষ্টিটিউটলৈ যাম, ৰিচাৰ্চ ইনষ্টিটিউটলৈ যাম। আৰু তাতেই আপোনালোকে জানেই চাগে বহুতে যে দেহৰাদুনৰ ফৰেষ্ট ইনষ্টিটিউটত আমাৰ যিখন ষ্টুডেণ্ট অফ দ্য ইয়েৰ যিখন ব্লক বাষ্টাৰ ফিল্ম কৰণ জোহৰৰ, চ' তাতে শ্বুট হৈছিলে। চ' চামগৈনো কেনেকৈ কি শ্বুট কৰিছিলে, চাম জেগাডোখৰ কেম্পাছ কেনেকুৱা, কি আছে ফেকাল্টি কেনেকুৱা। চ' ভিডিঅ'টো চাই গৈ থাকক, নতুন নতুন জেগা নতুন নতুন বস্তু দেখাই গৈ থাকিম। চ' আমি দুন ইউনিভাৰ্চিটিৰ পৰা বাছত দুখন বাছ সলালোঁ, আৰু দুখন বাছ সলাই পিনে আমি এতিয়া পালোহি FRI, ফৰেষ্ট ৰিচাৰ্চ ইনষ্টিটিউট অফ দেহৰাদুন। চ' বিৰাটেই ভাল, আপোনালোকে দেখিছেই কেম্পাছটোতো বিৰাটেই ধুনীয়া হয়। আৰু বাকী যদি পাৰোঁ কিবা কিবি সৰু সুৰা শ্বৰ্ট লগাবলৈ চেষ্টা কৰিম, ইমানো পাকৈত নহয় মই ব্লগিঙত, বাট আহিছোঁ যেতিয়া নিজেও চাম আপোনালোককো দেখাই যাম। আৰু যিহেতু বেচিকেলি এখন ভাল এডুকেশ্যনেল ইনষ্টিটিউট হয় প্লাছ ৰিচাৰ্চ ইনষ্টিটিউট হয়, চ' ইয়াত কি কি স্কোপ আছে, কি কি প্লেচমেণ্ট হয়, কি কি ব্ৰাঞ্চ আছে, কি কি ষ্ট্ৰীম আছে, সকলোখিনি জনাম। ভিডিঅ'টো চাই থাকক, যদি পাৰোঁ ফেকাল্টিৰ লগত লাইক কথা পতাৰ সময়ত ভিডিঅ' শ্বুট কৰিবলৈ ট্ৰাই কৰিম, যদি পচিবল হয়। চাই থাকক ভিডিঅ'। সেইটো হ'ল ফৰেষ্ট মিউজিয়াম, এইখন ইনষ্টিটিউটৰ আটাইতকৈ মূল আকৰ্ষণ বুলি ক'লেও ভুল নহয়। এই গোটেই স্পিচিছৰ পৰা আৰম্ভ কৰি বিভিন্ন ধৰণৰ প্লাণ্ট স্পিচিছৰ পৰা আৰম্ভ কৰি গোটেইখিনি ইয়াত কনজাৰ্ভ কৰি থোৱা আছে, তাৰ ওপৰত ষ্টাডি চলি থাকে বিভিন্ন ধৰণৰ, ঠিক আছে, পেলণ্টলজিকেল হ'ব পাৰে, ইক'লজিকেল হ'ব পাৰে, বিভিন্ন ধৰণৰ মৰ্ফলজিকেল, এনাটমিকেল, বিভিন্ন ধৰণৰ কথা আছে। চ' তাৰ ষ্টাডি চলি থাকে, তাত বিভিন্ন ধৰণৰ স্পিচিছ কনজাৰ্ভ কৰি থোৱা হয়। ওচৰলৈ যদি যাব পৰা হয় যামেই চাগে, চ' ওচৰ ফুটেজো চাব ব'লক। বিৰাট ধুনীয়া কেম্পাছ, সাংঘাতিক ধুনীয়া কেম্পাছ। পঢ়িব পালেতো বিৰাটেই ভাল কথা ইয়াত, চ' লেটছ চি কি হয়গৈ। BSc মাৰ্কশ্বীটে চব কথা ক'ব ইয়াত, আৰু এণ্ট্ৰেঞ্চৰ মাৰ্কছে। সেইখন হ'ল এইটো মিউজিয়াম, সেইটো মিউজিয়াম একদম ফিল চাওকচোন, এই প্ৰকাণ্ড ফিল্ডখন, হা চবেই ফটো মাৰাত ব্যস্ত। বিল্ডিংটো চিনি পাইছেই চাগে,
ষ্টুডেণ্ট অফ দ্য ইয়েৰ দ্য ব্লক বাষ্টাৰ ফিল্ম বাই কৰণ জোহৰ। কৰণ জোহৰ ব্লক বাষ্টাৰ ফিল্ম ষ্টুডেণ্ট অফ দ্য ইয়েৰ ইয়াত শ্বুটিং হৈছিলে। বহুতখিনি চিন ইয়াত শ্বুটিং হৈছিলে, চিনি পাইছে চাগে চালে। আৰু ওচৰত এতিয়া জাষ্ট পেথলজিকেল যিটো মিউজিয়াম, পেথলজিকেল মিউজিয়ামত গ'লোঁ। বিভিন্ন ধৰণৰ স্পেচিছ আৰু এনেকুৱা কিছুমান স্পেচিছৰ কথা গম পাইছোঁ যিবোৰ মানে সোণতকৈও ৰেট বেছি, যিবোৰৰ কেজি ইণ্ডিয়ান মানে ইয়াৰ মাৰ্কেটত প্ৰায় 8-9 লাখ টকা, যেতিয়া এক্সপৰ্ট কৰা হয় বাহিৰলৈ অকণমান ৰিফাইন কৰি তাৰ কেজি হৈ যায় 80-90 লাখ পাৰ কেজি। চ' বিভিন্ন ধৰণৰ তেনেকুৱা কথা গম পাইছোঁ। এতিয়া ভোক লাগিছে, চ' আহিছোঁ খাবলৈ ইয়াত কেণ্টিনত। কেনেকুৱা কি ভাল চাওঁ, বহুত ভিৰ হৈছে, বাপ ৰে বাপ। আচলতে ব্ৰেক টাইম হৈছে, চব পুৰা ভিৰ হৈছে। টানি আজৰি আনিলোঁ যেনে তেনে, কফি লৈছোঁ 25 টকাকৈ লৈছে ইয়াত, লুটিছে। আৰু চাওমিন কিমানকৈ লৈছে আমাৰ? 50 লৈছে, ঠিকে আছে। 1 নম্বৰ মিউজিয়ামত সোমালোঁ, যিটো আছিলে পেথলজি মিউজিয়াম, ক'লোঁ তাৰ কথা। তাৰপিছত খালোঁ ভালকৈ চাওমিন এণ্ড অল। তাৰপিছত এতিয়া গৈছোঁ 2 নম্বৰ আৰু 3 নম্বৰ মিউজিয়াম। 2 নম্বৰটোলৈ যাম, নহয় নহয় 3 নম্বৰটো যাম এতিয়া। টিম্বাৰ মিউজিয়াম হয়, চ' চাওঁগৈ কিনো আছে তাত, কি কি নাই, যদি তাত ফটোগ্ৰাফী ভিডিঅ'গ্ৰাফী এলাউ কৰে। চ' আপোনালোকে দেখা পাব, আৰু যদি দেখা নাপায় মোৰ মুখেৰে শুনিব। ইয়াত শ্বুটিং কৰিব পাৰিছোঁ, মানে ভিডিঅ'গ্ৰাফী বা ফটোগ্ৰাফী কৰিবলৈ দিছে। চ' কিয় কি আছে দা কোঠাৰী ফৰেষ্টৰ কাৰণে জড়িত থাকে, কিবা ইভলিউশ্যন অফ ফৰেষ্ট্ৰি ইন ইণ্ডিয়া থ্ৰেটছ, অ'কে। তাৰপৰা এইটো চেলভি কালচাৰ আছে, কিবা চেলভি কালচাৰ, চেলভি কালচাৰেল চিষ্টেম, ইক' চিষ্টেম চাৰ্ভিচেছ আছে। হাই পৰিস্মিতা, আমি সোমালোঁ টিম্বাৰ মিউজিয়ামত, কিন্তু তাত ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফী এলাউড নকৰিলে। কিন্তু খুব ধুনীয়া ধুনীয়া স্পিচেছ আছিলে, খুব ধুনীয়া ধুনীয়া কি বুলি ক'ম, বেলেগ বেলেগ গছৰ, বেলেগ বেলেগ ট্ৰিৰ, বেলেগ বেলেগ প্লাণ্ট স্পিচেছৰ টিম্বাৰ ইউজ কৰি, যিবোৰ ইকনমিকেল তাৰ বেনিফিটছ আছে, বিভিন্ন ধৰণৰ ফ্ল' চাৰ্ট বিভিন্ন ধৰণৰ উপায়েৰে বুজোৱা আছে। আৰু লগতে টিম্বাৰ ব্যৱহাৰ কৰি, কাঠটো ব্যৱহাৰ কৰি বেলেগ বেলেগ ধৰণৰ কি কি ফাৰ্নিচাৰ বাদে আৰু কি কি বস্তু বনাব পৰা যায়, বিভিন্ন ধৰণৰ মাত্ৰ তাত বস্তু বনাই থোৱা আছিলে। কিন্তু দুৰ্ভাগ্যক্ৰমে তাত ভিডিঅ'গ্ৰাফী আৰু ফটোগ্ৰাফী পচিবল নহয়। চ' আপোনালোকে জাষ্ট ইমেজিন কৰক কি কি হ'ব পাৰে। কিন্তু এটা কথা, খুব ধুনীয়া এটা বস্তু আছে আৰু আমি ভবাতকৈ বহুত বেলেগ বেলেগ ধৰণৰ বস্তু বনাব পৰা যায় কাঠেৰে। কেনেকৈ একদম মজা আছে, মজা আছে বাৰু। এয়া আপোনালোকে দেখিছে, এইটো আছে বেম্বো চিটাম, বেম্বো মিউজিয়াম নহয়, বেম্বো চিটাম। মই আগত যদি এবাৰ দুবাৰ বেম্বো মিউজিয়াম গৈ গৈছোঁ দেন চৰি, এইটো বেম্বো চিটাম বুলি কয়। কিন্তু গেটখন লক কৰি থোৱা আছে, গেটখন লক কৰা বহুতখিনি ৰিজন। ফাৰ্ষ্ট অফ অল কথা, অফ চিজন চলি আছে, আৰু ছেকেণ্ডটো কথা যে এই লাঞ্চ টাইম হৈ আছে, আমি লাঞ্চ টাইমত ঘূৰি আছোঁ, সেইটো এটা কথা। কিন্তু ইয়াত বিভিন্ন ধৰণৰ বেম্বো স্পিচিছ কনজাৰ্ভ কৰি থোৱা আছে। আৰু এটা কথা, আমাৰ অসমৰ কাজিৰঙাৰ অৰ্কিড পাৰ্কতো কিন্তু এনেকুৱা আছে, মই তাত গৈছোঁ নিজে। চ' তাত তাতো এনেকুৱা আছে, কিন্তু ইয়াত মে বি স্পিচিছবোৰ বেলেগ হ'ব।
এতিয়া আহিছোঁ হার্বেরিয়াম। হার্বেরিয়াম সিস্টেমেটিক বটানি ডিসিপ্লিন, চাওঁ ইয়াত কি হয়। এনে হার্বেরিয়াম মানে হ'ল এইটো কনজার্ভেশ্যন এটা সিস্টেম য'ত বিভিন্ন ধৰণৰ প্লেণ্ট স্পিচিজ ড্ৰাইভ কৰিবি। ইতিমধ্যে আপোনালোকে দেখিলে যে আমি হার্বেরিয়াম সেইটোত আছিলোঁ, হার্বেরিয়াম সিস্টেমেটিক ডিসিপ্লিনৰ। আৰু হার্বেরিয়ামটো হ'ল, তাৰ বহুত ডাঙৰ ছিগনিফিকেন্সো হ'ল যে ই হৈছে ইণ্ডিয়াৰ ছেকেণ্ড লাৰ্জেষ্ট হার্বেরিয়াম, য'ত নেকি 320,000 ওপৰত স্পিচিজ কালেক্ট কৰি থোৱা আছে। আৰু লগতে আৰু বহুত আপোনালোকে দেখিলে যে ব্ৰিটিছ পিৰিয়ড হাতেৰে লিখা, সেইটো সময়ত ব্ৰিটিছে কেনেকৈ পেইণ্টাৰ্ছ লগিছিলে, লাইভ আঁকিব দিছিলে, ইমান ডিষ্টিংক মানে ডিষ্টিংকৈ একদম কিমান ডিষ্টিংলি মানে ডায়েগ্ৰামবোৰ আঁকি থোৱা আছে বিভিন্ন প্লাছ পাৰ্টছবোৰৰ। আৰু লগতে আৰু এটা ডাঙৰ ছিগনিফিকেণ্ট যে যদি ইণ্ডিয়া ৱাইড যদি চাবলৈ যোৱা যায় যে হেৰি যে ফৰেষ্টৰ আটাইতকৈ ডাঙৰ হার্বেরিয়াম কোনটো, তেতিয়া ফরেস্টৰ আটাইতকৈ ডাঙৰ হার্বেরিয়ামটোৱে এইটো আছিলে। ফরেস্ট প্লান্টৰ আটাইতকৈ ডাঙৰ হার্বেরিয়ামটোৱে এইটো দেহৰাদুনৰ হার্বেরিয়ামটো আছিলে, এফআরআইটো। বৰ্তমান আছো বটানিকেল গাৰ্ডেন। বাপৰে, গছে গছ, সব ফাটে গছ, মাত্ৰ গছ, অর্জুন গছ। আজি মাংস দিব, ভেদাইলতা ভেদাইলতা লগত আহিছে ইনচাৰ্জ বটানিকেল গাৰ্ডেনৰ, বুজাই আছে তাত। গোন্ধ লওকচোন কেনেকুৱা গোন্ধাইছে। ডালচেনি হৈছে, লাহে লাহে হ'ব, শুকান অকণ অকণ ৰঙা হৈছে। ৰেইনব ইউকেলিপ্টাছ বুলি কয়, কালাৰটো বেলেগ বেলেগ যে, অকণমান ব্লুইছ কালাৰ আছে, গ্ৰীণ চব আছে, ঠিক আছে, ৰেডিছ কালাৰ, পাৰ্পল কালাৰ ইউকেলিপ্টাছ। অদ্ভুত কথা গম পালোঁ, বেলেগ এজোপা গছ দেখিলোঁ, অষ্ট্ৰেলিয়াৰ হয় এইজোপা অৰিজিন, আৰু এইজোপা দেখিছেনে বেণ্ড হৈ আছে এইটো ডাইৰেকশ্যনত, আৰু যিটো ডাইৰেকশ্যনত বোলে গছজোপা বেণ্ড হৈ থাকে সেইফালে বোলে অষ্ট্ৰেলিয়াৰ দিশটো আছে, বোলে ডাইৰেকশ্যনটো আছে। আজিৰ দিনৰ ব্লগিংটো ইয়াতে শেষ হৈছে, আৰু বহুত ভাল ভাল জেগা যাম, আপোনালোকে এই দুটা চিনি নাপাব, মোৰ ভাল লগৰ ডিপাৰ্টমেণ্ট অপাৰ দুটাই। আৰু বৰ্তমান আমি এফআৰআইৰ পৰা আমি ওলাই যাম, বটানিকেল গাৰ্ডেনখন লাষ্ট চালোঁ, আপোনালোকক দেখালোঁ, ভাল পালে যদি ভিডিঅ'টো লাইক কৰক, শ্বেয়াৰ কৰক, আৰু কি কৰিব লাগিব, ছাবস্ক্ৰাইব কৰক। ইমানেই কৈ আপোনালোকৰ পৰা আজি টাটা বাবে কৈছোঁ, আকৌ এটা নতুন ভিডিঅ' এটা নতুন ব্লগত আকৌ আপোনালোকক লগ পাম, তেতিয়ালৈকে বাই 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 বাই।